নমস্কাৰ দৰ্শকসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ব্যতিক্ৰম মাষ্টৰীৰ বিশেষ অনুষ্ঠানটিলৈ। দৰ্শকসকল, আজি আমি আমন্ত্ৰণ জনাই আনিছোঁ এগৰাকী সংগীত শিল্পী। আজি এগৰাকী নৱাগতা অসমৰ সংগীতৰ ক্ষেত্ৰখনৰ এগৰাকী উদীয়মান সংগীত শিল্পীৰ লগত আজি আমি কথা পাতিম। দৰ্শকসকল, গীত শুনি আমি সকলোৱে ভাল পাওঁ। বিশেষকৈ আমাৰ মন যদি কেতিয়াবা ভাৰাক্ৰান্ত হৈ থাকে, তেতিয়া এটি গীতেৰে আমাৰ মনবিলাক আমি আহ্লাদিত কৰোঁ। আহক তেতিয়াহ'লে আমি গীত শুনো বৰ্ণালী কাশ্যপৰ পৰা। বৰ্ণালী কাশ্যপ শাস্ত্ৰীয় সংগীতৰ বিশাৰদ, স্নাতক পৰীক্ষাত অৱতীৰ্ণ হৈ স্নাতক ডিগ্ৰী লাভ কৰি তেওঁ সংগীতৰ চৰ্চা কৰি আছে। আৰু বৰ্ণালীয়ে বহু মঞ্চত গীত গাইছে, তেওঁলোকে তেওঁ কেছেটত গীত গাইছে, বিভিন্ন অনুষ্ঠানত গীত পৰিৱেশন কৰিছে। আজি আমি বৰ্ণালী কণ্ঠত গীত শুনিম। বৰ্ণালী, অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আৰু ইমান লকডাউন চলি আছে ন, চাৰিওফালে ইমান খেলি মেলি পৰিৱেশ, তাৰ মাজতে যে তুমি আহিলা, তোমাক আমি কৃতজ্ঞতা জনাইছোঁ। আৰু এখন এখন মাস্ক তোমাক প্ৰদান কৰিছোঁ। আৰু এতিয়াতো জানাই সকলোতে কৈছে মাস্ক পিন্ধিব লাগে। আমি ইণ্ডিয়ান টুৰিজমৰ সহযোগত ব্যতিক্ৰমী মাস্কখন তৈয়াৰ কৰিছোঁ। যিসকল মহিলা আৰ্থিকভাৱে অনগ্ৰসৰ, সেই মহিলাসকলে মাস্কখন তৈয়াৰ কৰিছে। তাৰ বাবদ মহিলাসকলে এটা অৰ্থ পায়। আৰু এই মহিলাখন আমি এই মাস্কখন আমি সকলোকে কম মূল্যতে দিছোঁ। মাস্কখন তোমাক প্ৰেৰণ কৰিলোঁ আৰু এখন কিতাপ তোমালৈ আগবঢ়ালোঁ। ধন্যবাদ জনাইছোঁ। বৰ্ণালী, সৰুৰ পৰা গীত গাইছিলা? মই একেবাৰে সৰুৰ পৰাই গীত গাইছোঁ। মানে দেউতাহঁতে কয় যে 3 বছৰমানৰ পৰাই মই হাৰমনিয়ামখন বজাই থাকোঁ এনেই। দেউতাই মোৰ খুব ভাল গীত গাইছিলে, দেউতাৰ পৰাই প্ৰেৰণা পোৱা। তাৰপিছত দেউতাই ভাবিলে যে গানত মোৰ ইণ্টাৰেষ্ট আছে, গতিকে শাস্ত্ৰীয় সংগীত শিকিবলৈ নাম লগালে স্কুলত। তাৰ পৰা মই শিকিছোঁ আৰু এতিয়াও শিকিয়ে আছোঁ। শাস্ত্ৰীয় সংগীতৰ বিষয়ৰ ডিগ্ৰী তুমি ল'লা? আৰু শাস্ত্ৰীয় সংগীতৰ বিষয়ৰ ডিগ্ৰী লোৱাৰ পাছত সংগীতৰ এটা পৰ্যায়লৈ যোৱাগৈ যায় নহয়, বহু কথা শিকিব পৰা যায়। আৰু এইটো কথা সকলোৱে কয়, তুমিও নিশ্চয় কোৱা যে শাস্ত্ৰীয় সংগীতৰ চৰ্চাটো খুবেই প্ৰয়োজন। আৰু এগৰাকী সংগীত শিল্পীক যেতিয়া আমি আমাৰ অনুষ্ঠানলৈ আমন্ত্ৰণ জনাওঁ, তেতিয়া আমি কথা কমকৈ পাতোঁ, গীত বেছিকৈ শুনো। আজি দৰ্শকসকলেও নিশ্চয় বৰ্ণালী ইমান ধুনীয়া এজনী ছোৱালী, ইমান ধুনীয়া কণ্ঠ, গতিকে বৰ্ণালীক যদি মই বেছিকৈ কথা সুধি থাকোঁ, দৰ্শকসকলেও নিশ্চয় ভাবিব যে গান শুনাটো বেছি প্ৰয়োজনীয়, বেছি দৰকাৰী। গতিকে বৰ্ণালীক আজি আমি কথা কমকৈ সুধিম, গান বেছিকৈ গাবলৈ দিম, মোৰ ভাল লাগিব। বৰ্ণালী, প্ৰথম কোনটো গীত শুনিম? প্ৰথম মই মোৰ নিজৰ গীততে গাব ওলাইছোঁ। মানে মই 21 জুন তাৰিখে ৰিলিজ কৰিছিলোঁ গীতটি, সেইদিনা তোমাৰ জন্মদিন আছিল। মোৰ জন্মদিনৰ দিনাখন ৰিলিজ কৰিছিলোঁ আৰু অসমৰ দৰ্শকে আঁকোৱালি লৈছে গীতটি। বহুত বাহিৰৰ পৰাও ফোন আহিছে গীতটি শুনি, সকলোৱে ভাল পাইছে। গীতটোৰ বিষয়ে অকণমান ক'ব বিচাৰিছোঁ। গীতটো লিখিছে মোৰ ভাতৃ পংকজ দুৱৰা আৰু মিউজিক কৰিছে আপোনাৰ পলাশ শিৱম দাই। গতিকে সেই গীতটি অকণমান শুনাব বিচাৰিছোঁ, আশা কৰিছোঁ সকলো দৰ্শকে ভাল পাব। আগুন
ভাল লাগিল বৰ্ণালী, খুব ধুনীয়াকৈ তুমি গীতটো গালা। এটা গীত যেতিয়া পৰিৱেশন কৰা তেতিয়া প্ৰত্যেকগৰাকী ব্যক্তিৰ চিন্তাবিলাক বেলেগ হয় নহয় জানো? মই যিটো কথা ভাবোঁ সেইটো কথা তুমি নাভাবিবও পাৰা, কিন্তু এগৰাকী সংগীত শিল্পী হিচাপে এটা গীত যেতিয়া পৰিৱেশন কৰা প্ৰধানতঃ কোনকেইটা কথাৰ প্ৰতি তুমি বিশেষ গুৰুত্ব প্ৰদান কৰা? পৰিৱেশন কৰোঁতে প্ৰধানতঃ আপোনাৰ সুৰ আৰু টিউন, যাতে সঠিককৈ স্কেলত গাব পাৰোঁ, যাতে বেসুৰা নহয়, সেইখিনিলৈ ধ্যান দিওঁ। বাকী ৰাইজে জানিব শুনি পেলাই কেনেকুৱা পাইছে, আৰু আশা কৰিছোঁ সকলোৱে ভাল পাব। আৰু গীতটি মোৰ খুব এটা ড্ৰিম প্ৰজেক্ট বুলি ক'ব পাৰি। ভাইটি পংকজ ভাইটিয়ে খুব ধুনীয়াকৈ লিখিছে, সকলোৱে প্ৰশংসা কৰিছে তেওঁক, আৰু ময়ো যিমান পাৰোঁ প্ৰাণঢালি গাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ ৰাইজে ভাল পাব। হয়, এইবাৰ কোনটো শুনাবা? এইবাৰ মই এতিয়া হিন্দী গীত শুনাওঁ, নিশ্চয়। ভূপেন হাজৰিকাদেৱৰ গাব লৈছোঁ। অকণমান অকণমান গাম নে গোটেই গীতটো? আমি অলপ অলপকৈ কিবা এটা গীত শুনিম। বৰালি গীতৰ আখৰা সদায় চলেনে ঘৰত? ৰেৱাজ ৰেৱাজ সদায় কৰা নহয়, সদায় কৰোঁ বুলি ক'লে ভুল হ'ব। যেতিয়া সময় পাওঁ গুণগুণাওঁ, যেতিয়া সময় পাওঁ ৰেৱাজ কৰোঁ। দৰ্শকসকল, এইগৰাকী বৰ্ণালী কাশ্যপ। বৰ্ণালী কাশ্যপ স্নাতক ডিগ্ৰী কম সম্পূৰ্ণ কৰাৰ পাছত সংগীতৰ শাস্ত্ৰীয় সংগীতৰ বিষয়ত ডিগ্ৰী গ্ৰহণ কৰিলে। তেওঁগৰাকী গান গাই ভাল পোৱা ছোৱালী, গান গাই থাকে, গানৰ মাজেৰে তেওঁ এখন ক্ষেত্ৰ বিচাৰি লৈছে। এবাৰ বৰ্ণালী কণ্ঠত আন এটা গীত আমি শুনিব বিচাৰিছোঁ। এই গীতটি যিমানেই শুনো হেঁপাহ নপলে নেপলে। কেতিয়াবা এনেকুৱা হয় যে কোনোবা এজন সংগীত শিল্পীক খুব ভাল লাগে আৰু সেই শিল্পীজনক অনুকৰণ বা অনুসৰণ কৰিবলৈ চেষ্টা কৰা যায়। তোমাৰ জীৱনত তেনে এজন শিল্পী কোন? মই সৰুৰে পৰা ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীত শুনি ডাঙৰ হৈছোঁ, লতা মংগেশকাৰজীৰ গীত শুনি ডাঙৰ হৈছোঁ। তেখেতসকল আচলতে মই ভাবোঁ এটা ইনষ্টিটিউট। তেখেতসকলৰ যদি গীত আমি যদি সদায় এনেও গাব পাৰোঁ, আচলতে তেনেকুৱা আনুষ্ঠানিক শিক্ষা নহ'লেও হয় যেন মোৰ লাগে। তেওঁলোক নিজে নিজে এজন লেজেণ্ডৰী, নিজে নিজে এজন এটা ইনষ্টিটিউটৰ নিচিনা।
সো তেখেতসকলৰ গীত সদায় ভাল লাগে, চিৰযুগমীয়া গীত তেওঁলোকৰ, আৰু তেওঁলোকৰ গীতবিলাক শুনি থাকে নহয়, নিশ্চয়। আৰু সঁচাকৈ খুব বৰ্ণালী গুৰুত্বপূৰ্ণ কথা এটা ক'লা, সুধাকণ্ঠৰ যিখিনি গীত, সেই গীতখিনিৰ যি শব্দৰ ব্যৱহাৰ, সুৰৰ যি সমাহাৰ, সেই গীতবিলাক পঢ়িলে বা গুণগুণালেও আমি বহুত কথা শিকিব পাৰোঁ। বহু গীতত তুমি কণ্ঠদান কৰিছা, এতিয়ালৈকে এলবাম কিমানটা হ'ল? এলবাম মই বিহু এলবাম বহুতকেইটাৰ লগত মই জড়িত আছোঁ, 20-25টামান হ'ব, জড়িত হৈ আছিলোঁ বহুতকেইটা গীতত। আৰু যোৱা বছৰ মই থিয়েটাৰৰ লগত জড়িত হৈছিলোঁ, ভাগ্যদেৱী থিয়েটাৰত এটি গীত মই গাইছিলোঁ, ঋতু বিকাশ দাৰ মিউজিক আছিলে, আৰু এতিয়াও গাই আছোঁ। আৰু বহুতকেইটা প্ৰজেক্ট আছে, চাওঁ লকডাউন খুলিলেহে চাগে। তাকে, সেই লকডাউনো এটা বিশেষ ইছ্যু হৈ গৈছে সকলোৰে বাবে। আমি এটা গীত শুনি লওঁ, তাৰপিছত আৰু কথা পাতিম। ঠিক আছে, এবাৰ অসমীয়া গীততে গাইছোঁ, ডলি ঘোষ বাইদেউৰ, মোৰ খুব ভাল লগা গীত। ডলি ঘোষ বাইদেউৰ গীতবিলাকো চিৰসেউজ গীত নহয়? নিশ্চয় নিশ্চয়। দৰ্শকসকল, আমাৰ এই অনুষ্ঠানটোৰ ব্যতিক্ৰম মাছটোক আগবঢ়াই লৈ যোৱাত আমাক সহায় কৰিছে ইণ্ডিয়া টুৰিজম, ইনক্ৰেডিবল ইণ্ডিয়া, নৰ্থ ইষ্ট, স্পেক্ট্ৰাম এডভেঞ্চাৰ, ইলুমিছ এস্থেটিক ক্লিনিক, ভৰতৱাজ, এষ্ট্ৰ সমাধান, লগত আছে এভৰিডে চল্ট, আমুলিক বুটিক বাই শ্বেতা বাগৰীয়া, আমাৰ লগত আছে এম জি আই গ্ৰুপ, স্বৰ্গজ্যোতি ইভেণ্ট, মিৰাকি কেক, তেওঁলোকৰ সহযোগত আমি এই অনুষ্ঠানটো আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু ফেচবুকত আপোনালোকে এই অনুষ্ঠানটো উপভোগ কৰিব পাৰিব ব্যতিক্ৰম গ্ৰুপত, আৰু ইউটিউবত চাব পাৰিব ব্যতিক্ৰম ডিজিটেলত। বৰ্ণালী সাজু আছে, হয়। মনৰ মাজত কোনে আহি আজি
ধুনিয়া ডলিবাটৰ গীতটো আমি শুনি থাকিলেই আমাৰ খুব ভাল লাগে আৰু অসমৰ যিবিলাক লোকসংগীত আছে এতিয়া গোৱালপৰীয়া লোকগীত কামৰূপী লোকগীত বা দেহবিচাৰৰ গীত আৰু নামনিৰ লোকগীতৰ শৈলীটো অলপ বেলেগ উজনিটো অলপ বেলেগ লোকগীতৰ চৰ্চাৰ ক্ষেত্ৰত তুমি কিবা পদক্ষেপ আগবঢ়াইছা নেকি লোকগীত মই শিকি আছোঁ আৰু বহুতকেইটা প্ৰজেক্ট তেনেকৈ ভাবি থকা হৈছে যিবোৰ থলুৱা লোকসংগীত সেইবোৰৰ ওপৰত অলপ কাম কৰাৰ ইচ্ছা আছে মোৰ এনেও অলপ আগ্ৰহটো বেছি লোকসংগীতৰ প্ৰতি গতিকে চাওঁ কিমান দূৰ কৰিব পাৰোঁ নাজানো পৰিকল্পনা বহুতখিনি আছে এতিয়ালৈকে এতিয়া যে লকডাউনে গোটেই কামবিলাক সকলোৰে কামবিলাক বন্ধ কৰি দিলে নহয় জানো সংগীত শিল্পীসকলৰ যথেষ্ট ক্ষতি হ'ল লকডাউনৰ সময়ত কাৰণ বিহু সময়তে সকলোৰে এটা প্ৰবল ইচ্ছা থাকে আমি গীত পৰিৱেশন কৰিম বিভিন্ন ধৰণৰ পৰিকল্পনা কৰি থকা যায় এই যে লকডাউনে তোমাৰ সাংগীতিক জীৱনটোত কেনেধৰণে প্ৰভাৱ পেলালে বুলি ভাবা বহুতখিনি প্ৰভাৱ পেলাইছে আচলতে প্ৰথম কথা হ'ল বিহু একেবাৰে উৰুঙা গৈছে এইবাৰ বিহুত বহুতখিনি অনুষ্ঠান আছিলে সেইখিনি কৰা নহ'ল তথাপিও আচলতে মই ভাবোঁ যে আমি সাৱধান হোৱাটো প্ৰথম কথা যদি আমাৰ দেহ মন ভালে থাকে হয়তো তেনেকুৱা বহুত বিহু অনুষ্ঠান আমি কৰিব পাৰিম ভৱিষ্যতে গতিকে আশা কৰিছোঁ এখন কৰোণামুক্ত অসম আমি যাতে ঘূৰাই পাওঁ আগৰ পৰিস্থিতি যাতে ঘূৰি আহে তাৰে কামনা কৰিছোঁ আৰু সকলোকে অনুৰোধ জনাইছোঁ আপোনালোকে প্লিজ সাৱধানে থাকক সুৰক্ষিত থাকক তাৰে আশা কৰিছোঁ ঠিক আছে আকৌ এটা গীত শুনো ঠিক আছে নিশ্চয় এইবাৰ গাব লৈছোঁ লতাজী কোৱা খুব ধুনীয়া এটা গীত
বৰ্ণালী ইমান ধুনীয়াকৈ তুমি গীতটি গাইছা আৰু এই গীতটো অতি জটিল গীত, সেইকাৰণে তুমি আধাতে সামৰিবলৈ লওঁতে মই কৈছিলোঁ পুৰা সম্পূৰ্ণকৈ গোৱা, আৰু তোমাৰ কণ্ঠত খুব ভাল লাগিল আৰু এইটো কথাই প্ৰতিপন্ন কৰিলে যে তুমি তেখেতৰ গীতবিলাক খুব সুন্দৰকৈ চৰ্চা কৰা শুনা। শিকিবলৈ চেষ্টা কৰি আছোঁ আৰু মই খুব শুনো, আচলতে মোৰ এইবোৰ গীত কেতিয়াও আমনি নালাগে, ৰাতিপুৱা হওক ৰাতি হওক মই সদায় লতাজীৰ গীতবোৰে শুনি খুব ভাল পাওঁ, খুব প্ৰিয় আচলতে। বৰ্ণালী, আৰু সংগীত সাধনাই তোমাৰ এগৰাকী শিল্পীৰ কাৰণে সংগীত সাধনাই জীৱনৰ ব্ৰত, নহয় জানো? এতিয়া তোমালোকে সংগীতৰ চৰ্চা কৰি আছা, আগবাঢ়ি গৈ আছা, আৰু প্ৰত্যেকৰে সপোন থাকে নহয় সংগীতৰ, তোমাৰ নিশ্চয় যিখিনি সপোন আছে সংগীতক লৈ আছে? সংগীতক লৈ আছে, বহুতখিনি সপোন আছে, এতিয়াই কৈ নিদিওঁ, যদি সপোনখিনি পূৰা হয় নিশ্চয় মই আপোনালোকক জনাম, চাওঁ, চেষ্টা কৰি আছোঁ, কষ্ট কৰি যাম যিমানখিনি পাৰোঁ, আৰু অসমবাসীৰ আশীৰ্বাদ লাগিব, আপোনালোকৰ আশীৰ্বাদ লাগিব। এতিয়া যে বৰ্ণালী, আমাৰ সংগীতৰ ক্ষেত্ৰখন মানে কাৰিকৰীভাৱে কিছুমান সলনি হৈছে, আগতে কেছেট আছিল, নহয় কেছেট প্ৰথমতে ৰেকৰ্ড আছিল, ৰেকৰ্ডৰ পিছত কেছেট হ'ল, তাৰপিছত চিডি হ'ল, এতিয়া চিডিও নাইকিয়া হৈ গ'ল, গতিকে সকলো শিল্পী ইমান আৰ্থিকভাৱে টনকিয়ালো নহয়, নহয় জানো? কিন্তু কিছুমান নতুনকৈ উঠি আহিছে গান গাবলৈ, কিবা এটা কৰিবলৈ, সেই শিল্পীসকলৰ বাবে এই কথাবিলাকে আমনি কৰে নেকি বাৰু? কোনোবা ক্ষেত্ৰত কৰে, নকৰা নহয়। আগৰ দিনবোৰ ভাল আছিলে, কেছেট ধৰক বিক্ৰী হৈছিলে, তাৰ পৰা ধৰক আৰ্থিকভাৱে কিছু সহায় হৈছিলে, আজিকালি ডিজিটেল যুগ, ইউটিউবৰ যুগ, গতিকে যুগৰ লগত আচলতে সকলোখিনি বস্তু পৰিৱৰ্তন হয়, আমিও তাৰ লগত খাপ খাইছোঁ উপায় নোহোৱাকৈ। ঠিক আছে, আমি আশা ৰাখিম বৰ্ণালী অনাগত দিনবিলাক তোমাৰ খুব সুন্দৰ হ'ব। ধন্যবাদ। লকডাউন নাই শেষ হ'ব, আনলকৰ ফালে যাম, তাৰপাছৰ পৰা সকলো ভাল হ'ব, COVID-19 নাইকিয়া হ'ব, আৰু তুমি খুব সুন্দৰকৈ গীত পৰিৱেশন কৰিবা, আমাৰ এই অনুষ্ঠানলৈ অহাৰ বাবে তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। দৰ্শকসকল, এগৰাকী আছিল বৰ্ণালী কাশ্যপ, এগৰাকী সংগীত শিল্পী, খুব সুন্দৰকৈ গীত পৰিৱেশন কৰিলে, বিশেষকৈ লতাজীৰ যিটো গীত গালে আৰু সুধাকণ্ঠৰ যিটো গীত গালে, আমাক সকলোকে গীত দুটাই খুব আনন্দ দিলে, আৰু দলি বাইদেউৰ এটা খুব ধুনীয়াকৈ গীত গালে, তেওঁ নিজেও ভাল পোৱা এটা গীত গালে, আপোনালোকে বৰ্ণালী কণ্ঠত গীত শুনি নিশ্চয় ভাল পালে। পৰৱৰ্তী সময়ত আমি আকৌ এগৰাকী সংগীত শিল্পীৰ সৈতে আপোনালোকৰ মুখামুখি হ'ম। আজিলৈ আমাৰ অনুষ্ঠান সামৰণি মাৰিছে, ধন্যবাদ। ৱেলকাম টু স্পেক্ট্ৰাম এডভেঞ্চাৰ্ছ, এন ইনষ্টিটিউচন কমিটেড টুৱৰ্ডছ এক্সেলেন্স ইন IITJ, NEET, AIIMS এণ্ড বোৰ্ডছ প্ৰিপেৰেশ্যন। ই অফাৰ কোৰ্চেছ ফৰ ক্লাছেছ 11 এণ্ড 12, ৰিপিটাৰ্ছ এণ্ড প্ৰি ফাউণ্ডেশ্যন। উই হেভ এ টীম ব্লেণ্ডেড উইথ ইউথ এণ্ড এক্সপিৰিয়েঞ্চ dedicated in nurturing young talents of Northeast. The administrative team maintains a special care unit for each and every student. We provide in-house hostel facilities. 4 years of hard work, constant dedication and support from my team, parents and teachers have helped me to start an educational revolution in Assam. Every year we have dominated in the results of NEET 2019 and JEE 2019 and is not an exception. This time, more than 55 selections have taken place out of 112 students, with Vasana Talukdar being the highest with 643 marks. Best team, best teachers and the entire dedication has helped us to grow to become the fastest coaching institute in Assam.
Welcome to Illumis Clinic. Look good, feel better. Illumis Clinic is Guwahati's first state-of-the-art aesthetic clinic located in the heart of Guwahati at ABC. Our services include cool sculpting, Exilis Elite, Botox and filler treatment, thread lifts, lasers and medifacials. Illumis Clinic was founded by Dr. Reema Das Malik in 2015 with the encouragement of her father-in-law, late Bimal Chandra Malik, and husband Dr. Saikat Malik, a laparoscopic surgeon himself at Narayana Hospital, Guwahati. Dr. Reema is a pioneer in bringing new technologies in the field of aesthetics in Northeast. She is a visiting faculty at Institute of Laser and Aesthetic Medicine, New Delhi, and Allergan Medical Institute, Singapore. She has attended numerous trainings, seminars, conferences and workshops, both in India and outside, in the areas of aesthetics and cosmetology. She is the recipient of Dynamic Women Entrepreneur of the Year, Mumbai, in 2016. Breakthrough Innovation in Modern Aesthetics and Skincare Practice, Mumbai, in 2017, and Women Achievers Award, Guwahati, in 2018 for significant contribution in the field of aesthetics and cosmetology by TV18 Group. Dr. Reema has worked hard to spread awareness about aesthetics across various industries and organizations in rural and urban areas in Northeast through organizing training programs and awareness campaigns. She has been the part of several talk shows in FM and news channels. She regularly writes articles in newspapers and magazines. She is associated with many beauty pageants in Northeast. The team at Illumis Clinic is proud to celebrate its 5th anniversary with you.